হ্যালো গাইস, কেনেকৈ আছে? চবে ভালে আছে দেখিছোঁ। তো আজি বহুত দিনৰ মূৰত ভিডিঅ' বনাবলৈ ওলালোঁ। তো ভালেমান দিন ভিডিঅ' চিডিঅ' বনোৱা নাই, মই মিনিমাম 5 মাহমান ভিডিঅ' চিডিঅ' আপলোড দিয়া নাই আৰু বনোৱা নাই। মোৰ এটা প্ৰব্লেম হৈছিলে, প্ৰব্লেমৰ কাৰণে মই ভিডিঅ' চিডিঅ' বনোৱা নাছিলোঁ। তো আজি ওলাইছোঁ ভিডিঅ' বনাবলৈ। তো আপোনালোকক মই কৈছিলোঁ যে এটা ভিডিঅ' বনাইছিলোঁ, এই নুমলী কুমলী যি দুজনী ছোৱালীৰ মৃত্যু হৈছিলে সেইটো ভিডিঅ' এটা বনাইছিলোঁ। তেতিয়া ইয়াত পানী কম আছিলে, অকণমান পানী আছিলে, আৰু মই বাৰিষাত এটা ভিডিঅ' বনাম বুলি কৈছিলোঁ তাৰ সৈতে। তো এইটো ভিডিঅ' নম্বৰ 2 আজি বনাবলৈ ওলাইছোঁ আৰু আহিছোঁ। মই অকলে আহিছোঁ, সেই জেগাত আছোঁ মই এতিয়া বৰ্তমান। সেইটো জেগাত পানী ভৰি পৰিছে। তো বাৰিষাত ইয়াত পানী ভৰ্তি হৈ থাকে, খৰালিত পানী কম থাকে। তো এই কুঁৱাটোতে মানে নুমলী কুমলী দুজনী ছোৱালী জাপ দি মৰিছিলে, মানে ৰজা দিনৰ কথা আৰু। এইটো ৰজা দিনত মানে ইয়াতে কিবা কাৰণত ইয়াত আহি জাপ দি মৰিছিলে। তো খৰালিত ভিডিঅ'টো বনাইছিলোঁ, পানী নাছিলে। এইবাৰ বাৰিষাত আহিছোঁ বনাবলৈ, বাৰিষাত এইবাৰ পানী ভৰি আছে। তো তাৰ আগত মই আপোনালোকক অনুৰোধ জনাইছোঁ, মানে মই ভালেমান দিন ভিডিঅ' চিডিঅ' বনোৱা নাই, আপোনালোকে মোক দেখাও নাই চাগে। তো মোৰ মানে এনেকুৱা এটা সমস্যা হৈ আছিলে, মানে সেই সমস্যাৰ কাৰণে মই মানে বহুত প্ৰব্লেমত আছোঁ। সেইকাৰণে ভিডিঅ' চিডিঅ' বনাবলৈ অলপ মনটো বেয়া লাগি আছিলে, হ'লেও আজি ওলাইছোঁ আপোনালোকক ভিডিঅ' দেখাই থাকিবলৈ কাৰণে। আৰু আপোনালোকে মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ফেচবুক পেজত যদি পাইছে ফেচবুক পেজটো ফ'ল' কৰিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চাওক, মই আজি আহিলোঁ এই নুমলী কুমলী যি দুজনী ছোৱালী মৰিছিলে সেই জেগাটুকুৰাত আহিছোঁ। আৰু তাত ডাঙৰ ডাঙৰ জৰি গছ কেইজোপা আছে, এইকেইটা চাওক, ভয়ংকৰ ভয়ংকৰ জৰি গছ দেখিছেনে? এইবিলাকৰ আকৃতি চাওক কেনেকুৱা হৈ আছে, এইবিলাকৰ আকৃতি চাওক কেনেকুৱা হৈ আছে। তাৰ গছৰ গুৰিত এটা মন্দিৰ আছে, মানুহে বনাইছে, দেখুৱাই আছোঁ। এইটো চাওক, এইটো হাত লাগিছিলে, হাতৰ কাৰণে মানুহ মন্দিৰ চাফা কৰা নাই, ইয়াত মানে চাকি তাকিও জ্বলোৱা নাই, চাফ চিকুণ কৰা নাই, দেখিছেনে? তো এই গছজোপা চাওক কিমান ভয়ানক, এই গছজোপাৰ আকৃতি দেখিছেনে? এজোপা গছে ইমানখিনি আকৃতি লৈছে। আৰু এইটো চাওক, ইয়াত পূজা চূজা কৰে, আৰু ইয়াত চাকি তাকি জ্বলালে হেনো কিবা মনোকামনা পূৰণ হয় বুলি কৈছে। এইটো দেখিছেনে? মই ইয়াত জুম কৰি দিছোঁ, এয়া চাওক। মই আজি আহিছোঁ, অকলে আহিছোঁ, মোৰ লগত আজি কোনো নাই। মই যোৱাবাৰ অকলে আহি বনাইছিলোঁ। তো আজি হাত লগাৰ কাৰণে আজি হাতৰ দুদিন হ'ল, মানুহ ইয়াত চাফ চিকুণ কৰা নাই, পূজা পাতল কৰা নাই, আহিব চাগে পিছত কৰিব। তো মই সোনকালে আহিলোঁ আজি। তো চাওক, মই আজি আছোঁ এইয়া দেখুৱাই আছোঁ, আৰু এই তলফালে কুঁৱাটো আছে, কুঁৱাটো আপোনালোকক দেখাম। বলক কুঁৱাটো দেখাই আহোঁ, পানী ভৰি আছে। তাৰ আগত জেগাখিনি এবাৰ চাই লওক, এইজনে গছৰ আকৃতি চাওক, এইটো চাৰিওফালে শিপা শিপা, মানে এয়া দেখিছেনে? গোটেইখন মানে এইটো গছৰ ডালে আৱৰি আছে জেগাটো। আৰু এইফালে ছাইডত বগান আছে, আৰু এইটো জিৰণি কোঠা, এইটো বনাই দিছে, মানুহ আহিলে চাকি তাকি জ্বলাই পূজা পাতল কৰে, বহে জিৰণি লৈ। চাফ চিকুণ নাই জেগাখিনি ভালেমান, আজি 7 দিনমান পূজা চূজা নাই কৰা মানুহে। তো গাইছ, এইটো জেগাটো চাওক, এইটো এটা ডাঙৰ পুখুৰী আছিলে, ইয়াত হাবি বননি গছ গছনি হৈ গ'ল। আগত এইটো এটা পুখুৰী আছিলে, ফিচাৰিং আছিলে, ইয়াতে দুজনী ছোৱালী জাপ দি মৰিলে। তো এই জেগাটো এই বাটেদি হৈ এনেকৈ যাব লাগিব, অলপ গৈ আছোঁ, তো এনেকৈ নামি নামি গৈ আছোঁ। এইটো দেখিছেনে? আৰু এইটো চাওক, আৰু সেইটো এজোপা জৰি গছ চাওক কিমান ডাঙৰ আছে। আৰু এই গছজোপা দেখিছেনে? এই গছকেইটা দেখিছেনে কেনেকৈ লাগি আছে? আৰু এইটো ছাইডত বগান আছে, নুমলীগড় বগান, এই গছটো দেখিছেনে? এইবিলাক গছৰ আকৃতি চাওক কেনেকৈ আছে, বাৰিষা বতৰ গছৰ ডালপাত বগানত লাগি গৈছে চাওক,
কিমান ওখ গছ দেখিছেনে, এইটো এনেকৈ আহিছে। আৰু এইবিলাক গছৰ ডাল চব কেনেকৈ লাগি আছে গছত, আৰু এইটো জেগা চব কেনেকৈ ভয়ংকৰ। এইটো অকলে অহাটো ভাল নহয়, এই জেগাটো পৰা দেখিছেনে কিবা সাপ চাপ ওলায় বুলি ভয়ো লাগে, ডাঙৰ সাপ চাপ। তো গাইছ, আহিছোঁ আজি ইয়াত ভিডিঅ' বনাইছোঁ। মই বাৰিষাত এটা ভিডিঅ' বনাম বুলি ভাবিছিলোঁ, সেই ভিডিঅ'টো আজি বনাবলৈ আহিলোঁ, বনালোঁ আৰু দেখুৱালোঁ। খৰালি টাইমতে ইয়াত পানী নাছিলে, আজি পানী পূৰা ভৰি আছে। তো এইকেইটা ডালপাত দেখিছেনে, বাৰিষা বতৰ কেনেকৈ গছৰ ডালপাত চাহ গছত লাগি গৈছে। আৰু এইটো চব পানীৰে ভৰি পৰিছিলে পুখুৰীটো, এইটো গোটেই জংঘল হৈ আছে আৰু পানী আছেই তাতে। কিবা কিবি এইখিনি কি আছে কি নাই ধপক ধপক কৰি, অকলে ভাল নহয়, এই হাবিখিনি হিলি আছে, কিবা সাপ চাপ আহিছে চাগে। তো গাইছ, ইয়াৰপৰা যোৱাটোৱে ঠিক হ'ব। মই গা পা ধুই আহিছিলোঁ কিন্তু মন চৰ্চাটো কথাত গংগা। এই হাবিখিনি হিলি আছে, কিবা সাপ চাপ আছে চাগে, পানীটো চপক চপক বাজি আছে ইয়াৰপৰা, গতিকে মই যাওঁ। তো গাইছ, এবাৰ আকৌ দেখুৱাই দিছোঁ কি হয় চাওঁচোন। গাইছ, এই জেগাটো চাওকচোন, এইটো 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 হিলি আছে। এই গাইছ, এই জেগাটো চাওক, বৰ ডাঙৰ সাপ এটা আছে। গাইছ, সাপ এটা দেখি পালোঁ মই, এইটো হাবিৰ তলত সাপ এটা দেখি পালোঁ। অলপ জুম কৰি দেখুৱাব নোৱাৰোঁ, গতিকে মই ইয়াৰপৰা যাওঁগৈ। গাইছ, কেনেকুৱা লাগিলে নুমলি কুমলীয়া ভিডিঅ'টো বনাব গৈছিলোঁ। তো অকণমান মানে শেষৰ সময়ত আৰু কিবা এটা জংঘলত জংঘল চংঘল মহতিয়াই কিবা এটা বস্তু আহি আছিলে, তো ভিডিঅ'টো তাতে আৰু সমাপ্ত কৰি দিলোঁ। তো কেনেকুৱা লাগিলে প্লিজ ভিডিঅ'টো চাব আৰু ছাবস্ক্ৰাইব কৰিব, আৰু ফেচবুকত পাইছে যদি ফেচবুক পেজটো ফ'ল' কৰিব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। থেংক ইউ।